বিধায়ক মানব ডেকার উন্নয়নমূলক কামক লৈ অরুণাচলতো চলিল চৰ্চা। লক্ষীমপুৰত দ্রুত উন্নয়ন করা মানব ডেকাক অরুণাচলৰ বিহু মঞ্চত প্রশংসা। আগতে নোহোৱা বহুকেইটা কাম, বহুখিনি জ্বলন্ত সমস্যা তেখেতে সমাধান কৰিবলৈ চেষ্টা কৰিছে আৰু সমাধান কৰিছেও। বিশেষকৈ নৈপৰীয়া ৰাইজৰ বাবে দলং কেইবাখনো দলং নিৰ্মাণ কৰি সেই মানুহখিনিক সকাহ দিছে। বান বিধ্বস্ত লোকসকলৰ কাৰণে অজস্ৰ কাম কৰিছে। আমি এয়া পাহতে মানৱ ডেকা ডাঙৰীয়া আমাৰ তৰফৰ পৰা আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ। তেখেতৰ যি কৰ্মোদ্যম, তেখেতে কৰ্মেৰে যি অৰুণাচলত বাস কৰা অসমীয়াসকলে উষ্ম আদৰণি জনালে বিধায়ক মানৱ ডেকা। তেখেতসকলৰ জাতীয় সাজপাৰ মানৱ ডেকা ডাঙৰীয়াকে অৰ্পণ কৰিছে। নাহৰলগুণত আয়োজিত ৰঙালী বিহুত বিধায়কগৰাকীক ৰাইজে যাচিলে মৰম। ৰঙালী বিহুত অংশগ্ৰহণ কৰি বিধায়ক মানৱ ডেকাই অসম আৰু অৰুণাচলৰ যাওঁতে যুগীয়া সমন্বয়ৰ কথা দোহাৰে। আৰু ইয়াৰ নাহৰলগুণ ইটানগৰৰ স্থানীয় লোকসকলৰ লগত মিলি যি উৎসাহেৰে আপোনালোকে বিহু উৎসৱ পালন কৰিছে তাৰ বাবে মই আপোনালোকক কৃতজ্ঞতাও জ্ঞাপন কৰিছোঁ। আৰু মোকো আপোনালোকৰ মাজত এই অনুষ্ঠানৰ অংশীদাৰ কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই নাভাবোঁ যে অৰুণাচল বা অসমৰ মাজত বিহু পাতি আমি ভাতৃত্ববোধ কৰিব লাগে, কাৰণ অৰুণাচলৰ মানুহৰ কাৰণেও বিহু এটা উৎসৱ। কাৰণ বিহু উত্তৰ পূৰ্বাঞ্চলৰ সকলোৰে উৎসৱ। উন্নয়নমূলক কাম কাজেৰে আৰু গঠনমূলক চিন্তাৰে আগুৱাই যোৱা বিধায়ক মানৱ ডেকাক এনে মৰম আৰু সন্মানে নিশ্চয়কৈ অধিক উৎসাহিত কৰিব। আমার